কামৰূপ জিলাৰ ছয়গাঁও শিক্ষা খণ্ডৰ অন্তৰ্গত পি এম শ্ৰী বামুণীগাঁও হাইস্কুলৰ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত 19 অক্টোবৰ তাৰিখে কেৰিয়াৰ পৰামৰ্শ সম্পৰ্কীয় এখন সজাগতা সভা অনুষ্ঠিত হয়। সভাখন আৰম্ভণিতে সুকুমাৰ মেধিৰ গীত আৰু ডক্টৰ মৃদুস্মিতা দেৱীৰ মংগলাচৰণেৰে আৰম্ভ হয়। সাহিত্য সমাজ সংস্কৃতি আৰু ক্ৰীড়া বিকাশক অনুষ্ঠান আবাহনৰ সৌজনত আৰু পি এম শ্ৰী বামুণীগাঁও হাইস্কুলৰ সহযোগত অনুষ্ঠিত এই কাৰ্যসূচী সভাপতি যোগেন কলিতাৰ সভাপতিত্বত অনুষ্ঠিত হয়। হয়, আজি আমি সামাজিক সাহিত্য সংস্কৃতি আৰু ক্ৰীড়া বিষয়ক অনুষ্ঠান আবাহনৰ সৌজন্যত পি এম শ্ৰী বামুণীগাঁও হাইস্কুলে, যিখন হাইস্কুল আমাৰ ছয়গাঁও শিক্ষাখণ্ডৰ অন্তৰ্গত, ছাত্ৰ ছাত্ৰীসকলৰ দক্ষতা বিকাশ সম্পৰ্কীয় এটা আলোচনাৰ আয়োজন কৰা হৈছে। আৰু এইটোৰ উদ্দেশ্য মেইনলি হ'ল ছাত্ৰ ছাত্ৰীসকলৰ একাডেমিক যিটো দিশ, একাডেমিক দিশৰ লগত যাতে তেওঁলোকৰ ব্যক্তিগত যিটো দিশ, যাৰ যিটো দক্ষতা আছে, সেই দক্ষতাখিনি তেওঁলোকে ভৱিষ্যতে যাতে ব্যক্তি হিচাপত নিৰ্বাচন কৰাৰ এটা সুযোগ ল'ব পাৰে বা তাৰ প্ৰতি এটা এৱাৰনেছ আহে ভৱিষ্যতলৈ, সেই সজাগতাটো অনাৰ কাৰণে আজিৰ এই আলোচনাটো অনুষ্ঠিত কৰা হৈছে। আৰু এতিয়ালৈ আমাৰ আসাম গভৰ্ণমেণ্ট বা ইণ্ডিয়ান গভৰ্ণমেণ্টেও দক্ষতা বিকাশৰ ওপৰত বিশেষ গুৰুত্ব মিনিষ্ট্ৰীয়ে দিয়াটো পৰিলক্ষিত হৈছে। দিলীপ কুমাৰ শৰ্মাই উদ্দেশ্য ব্যাখ্যা কৰা এই সজাগতা সভাত সমল উপস্থিত আছিল অৰুণ চহৰীয়া আৰু সোণাৰাম হাউত। পাৰদৰ্শিতা থকা ব্যক্তিয়ে আজি আমাৰ এই অনুষ্ঠানটিত অংশগ্ৰহণ কৰি আমাৰ ছাত্ৰ ছাত্ৰীসকলক এই অনুষ্ঠানটো লাভান্বিত কৰিব আৰু ছাত্ৰ ছাত্ৰীসকলৰ উপকৃত লাভ কৰিব বুলি মই বিশ্বাস ৰাখিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। ন ৰূপ ন সাজেৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।